97 বছৰীয়া নৰেন্দ্ৰ মোদীৰ মাতৃৰ নাচোন। ভুল তথ্যৰে কিৰণ বেদীৰ খেলি মেলি। শুকুৰবাৰে নিশা বিজেপি নেত্ৰী পুডুচেৰীৰ ৰাজ্যপাল কিৰণ বেদীয়ে এটা ভিডিঅ' দি টুইটাৰত লিখিলে, 97 বছৰ বয়সত দীপাৱলীৰ উৎসাহ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাতৃ হীৰাবেন মোদীৰ নিজৰ ঘৰত দেৱালী উদযাপন। এয়া হ'ল ভিডিঅ'। ভগৱানৰ বিগ্ৰহৰ সন্মুখত গুজৰাটী গৰুৱাৰ সুৰত নৃত্যৰত এগৰাকী বৃদ্ধা। টুইটাৰত কিৰণ বেদীৰ এই টুইট বিপুল হাৰত ৰিটুইট আৰু লাইক হোৱাৰ পিছতে ভাঙিল ভেদ। নাচি থকা এই বৃদ্ধা প্ৰধানমন্ত্ৰীৰ মাতৃ হীৰাবেন নহয়, তেওঁ অজ্ঞাত পৰিচয়ৰ বৃদ্ধাহে, আৰু এয়া দেৱালীৰ নৃত্য নহয়। 3 অক্টোবৰত এই ভিডিঅ'টো ইউটিউবত আপলোড হৈছিল অল্ড উইমেন ডুইং গৰুৱা ডান্স শিৰোনামেৰে। আৰু সেই ভিডিঅ'টোকে প্ৰাক্তন IPS বিষয়া কিৰণ বেদীয়ে পাই মোদীৰ মাতৃৰ নাচোন বুলিয়েই টুইট কৰি পেলালে। ভাইৰেল ভিডিঅ' বিভ্ৰান্তিৰ চিকাৰ হ'ল পুডুচেৰীৰ ৰাজ্যপাল একালৰ দক্ষ আৰক্ষী বিষয়া বেদী। পিছত নিজৰ ভুল বুজি নতুন টুইট কিৰণ বেদীৰ, মই গম পালো পৰিচয় লাভত ভুল হৈছিল, কিন্তু সেই প্ৰাণ শক্তিৰে ভৰপূৰ মাতৃক প্ৰণাম। 96 বছৰ বয়সত মই তেওঁৰ দৰেই হ'ব পাৰিম বুলি আশা। ভুলৰ বাৰুকৈ শুধৰণি কিৰণ বেদী। নিউজ ডেস্ক ৰিপৰ্ট।